পুৱা হঠাৎ খবৰ আহিল, পেট্ৰল ডিজেলৰ মূল্য হ্ৰাস পাইছে। প্ৰতি লিটাৰ পেট্ৰলৰ মূল্য 60 পইচাকৈ হ্ৰাস, প্ৰতি লিটাৰ ডিজেলৰ মূল্য 56 পইচাকৈ হ্ৰাস। লগে লগে সমগ্ৰ দেশবাসীৰ মুখত হাঁহি বিৰঙি উঠে। যোৱা 16 দিন ধৰি পেট্ৰল আৰু ডিজেলৰ মূল্য কেৱল বৃদ্ধি হৈ আছিল। ইয়াৰ বাবে সমালোচিত হৈছিল বিজেপি নেতৃত্ব। পুৱাৰ এই খবৰৰ লগে লগে বিজেপি নেতৃত্বৰ মুখ উজ্বলি উঠিছিল। অৱশেষত পেট্ৰল আৰু ডিজেলৰ মূল্য হ্ৰাস পালে। কিছু সময়ৰ পিছত খবৰ আহিল, পূৰ্বৰ তথ্য ভুল আছিল। পেট্ৰল আৰু ডিজেলৰ মূল্য হ্ৰাস পাইছে 1 পইচাকৈ। হয়, আচৰিত হ'ব, 16 দিনৰ পিছত পেট্ৰল আৰু ডিজেলৰ মূল্য হ্ৰাস কৰা হৈছে মাত্ৰ 1 পইচাকৈহে। আচলতে পুহৰ ভাগত ইণ্ডিয়ান অইল কৰ্পৰেচনৰ ফালৰ পৰা জাৰি কৰা তথ্য ভুল আছিল। তেওঁলোকৰ ৱেবছাইটত ভুল তথ্য প্ৰচাৰিত হৈছিল। পেট্ৰলৰ মূল্য 1 পইচাকৈ হ্ৰাস পোৱাত গ্ৰাহকসকল সন্তুষ্ট নে? এয়া মোদী চৰকাৰৰ অন্যতম কমেডি হিচাপে পৰিগণিত হৈছে। 16 দিন পেট্ৰলৰ মূল্য বৃদ্ধি কৰি মাথো 1 পইচা হ্ৰাস কৰাটো এক নজিৰবিহীন ঘটনালৈ পৰিণত হৈছে। ব্যুরো রিপোর্ট DYT65।